नमस्कार पुनप्रथमे आपोनालोक सकलोटिके आमार नतुन यूट्यूब चेनेल एनभायरन टकलै स्वागतम जनाइछो। आमि एइ चेनेलर जुगेदि प्रकृति विषयक विभिन्न धरणर कथा आलोचना करिम। आजि आमि एइ चेनेलत प्रथमटो आलोचना आगबढ़ाब विचारिछो। आमार आजि आलोचनार विषय हल शिशुर मनत परिवेश संरक्षण चेतना विकाशत साधुकथार भूमिका केने धरणर। এই বিষয়ে আপোনালোকৰ হৈতে মনৰ ভাব প্ৰকাশ কৰিব খুজিছে বিশিষ্ট লেখিকা সাধুকথাৰ গৱেষিকা তথা সাধুকথাক লৈ বিভিন্ন ধৰণৰ গৱেষণামূলক কাম কাজ কৰি থকা দিব্যলতা দত্ত বাইদেৱে। আহকচোন তেখেতৰ মনৰ ভাব, তেখেতৰ সাধুকথাত পৰিৱেশ সংৰক্ষণ চেতনাৰ বিষয়ে কোৱা বিভিন্ন ধৰণৰ কথা বতৰাসমূহৰ মাজলৈ যাওঁ। আহক। শিশুৰ মনত প্ৰকৃতিৰ ওপৰত সাধুৱে বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰে বুলি মই বিশ্বাস কৰোঁ। আৰু প্ৰকৃতি সুৰক্ষাৰ বিষয়ে আমি যদি কথা পাতিবলৈ চাওঁ তেতিয়াহ'লে সাধুকথাবিলাকৰ জৰিয়তে শিশুক প্ৰকৃতিৰ ওপৰত জ্ঞান দিবলৈ বিশেষভাৱে দরকারি কিছু কথা আছে বলে মই নিজে বিশ্বাস করো। বিগত 22টা বছর সাধুকথাবিলাকৰ মাজতে বিচরণ করেছো। আর সাধুকথাবিলাকত প্রকৃতির উপরত বিস্তৃত বিবরণ থকা দেখিছো। কারণ সাধুকথাবিলাক কিছু কিছু সাধুকথা আরম্ভ হয় প্রকৃতিক লৈ আৰু প্ৰকৃতিক লৈয়ে গোটেই সাধুটো আগবাঢ়ে। এনেধৰণৰ বহু সাধুকথাই ইতিমধ্যে মোৰ সংগ্ৰহত আছে। আৰু সাধুৰ যিবিলাক চৰিত্ৰ সেই চৰিত্ৰবিলাক প্ৰকৃতিৰ মাজতে থাকে, প্ৰকৃতিৰ মাজতে বিচৰণ কৰে। সি বাঘ ভালুকেই হওক বা চৰাই হওক বা পৰীয়ে হওক বা ৰাক্ষসেই হওক যি হওক এই গোটেই চৰিত্ৰবোৰ কিন্তু প্ৰকৃতিৰ মাজতে আমি দেখোঁ। তেওঁলোক কোনোবাটো গছত থাকে, নদীৰ কাষৰ কোনোবা অপৰিতক্ত ঘৰত কোনোবা ৰাক্ষসৰ বাসস্থান হয় আৰু তেওঁলোকে সেই প্ৰকৃতিৰ যিবিলাক বনৰীয়া গছ তাৰ পৰাই কিবা গুটি ছিঙি আনি খায়। এনেধৰণৰ বিভিন্ন ধৰণৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল কৰা সাধুকথাই ভৰি আছে গোটেই সাধুকথাৰ পৃথিৱীখন। সাধু বুটলিবলৈ মই যেতিয়া গাঁওবোৰ আৰু পাহাৰবোৰত থিতাপি লৈছিলোঁ এদিন বা দুদিনৰ কাৰণে, তেতিয়া আবুহঁতৰ মুখত বা ককা আইতাহঁতৰ মুখত যেতিয়া মই সাধু শুনো তেতিয়া মই এনে লাগে যেন প্ৰকৃতিখন মোৰ ওচৰ চাপি আহিল, মোৰ কাষ চাপি আহিল। মোক খুব ভাল লাগিছিল। আৰু মই ভাবোঁ এটা শিশুৰ মনত প্ৰকৃতিখনক এনেকৈ সুমুৱাই দিবলৈ আটাইতকৈ ভাল যিটো প্ৰক্ৰিয়া হৈছে সাধুকথা। কাৰণ সাধুকথাবিলাকৰ জৰিয়তে আমি শিশুৰ মনত প্ৰকৃতিৰ বিষয়ে বহু কথা তেওঁলোকৰ জ্ঞাত কৰিবলৈ যত্ন কৰিব পাৰোঁ। আমি তেওঁলোকক শিকাব পাৰোঁ যে প্ৰকৃতিৰ আমাৰ মানুহৰ জীৱনৰ প্ৰকৃতি কিমান অৱদান আছে, প্ৰকৃতি আমাৰ কাৰণে কিমান দৰকাৰী। এনেধৰণৰ কিছু কথা আমি শিশু অৱস্থাতে সাধুৰ জৰিয়তে শিকাব পাৰোঁ। এতিয়া কোনোবাটো সাধুত প্ৰকৃতিৰ মাজত বাঘ ভালুকৰ মাজত তুমুল কাজিয়া হয়। সেই কাজিয়াত যেনিবা কোনোবা এজন যেতিয়া আঘাতপ্ৰাপ্ত হয় তেতিয়া কিন্তু সেই বাঘ বা ভালুক বা যিয়ে হওক তেওঁ মৃত্যুমুখত নপৰে। তেওঁলোকে জানে যে হাবিতে থকা কিছু গছৰ লতিকা তেওঁলোকে গাটো ঘঁহাই থৈ আহে। এনেধৰণৰ সাধুও পাইছোঁ। আৰু সেই বনজোপাই তেওঁলোকৰ যিটো ঘাঁহ লাগিছিলে সেই ঘাঁহখিনি লাহে লাহে শুকুৱাই আনে। গতিকে প্ৰকৃতিৰ ওপৰতে অকল বাঘ ভালুক বা এইবিলাকেই নহয়, মানুহৰ জীৱনো নিৰ্ভৰ কৰে। পৰৱৰ্তী সময়ত আমি যেতিয়া আমাৰ খাদ্যাভাসৰ কথাই চাওঁ আমি প্ৰকৃতিৰ ওপৰতে মানুহ নিৰ্ভৰশীল হৈ আছিল বহু বছৰ জুৰি। আমি যেতিয়া লাহে লাহে
প্ৰকৃতিৰ কোলাত মানুহ থাকিবলৈ ল'লে, লাহে লাহে খেতি কৰিবলৈ ল'লে, সেই খেতি কৰাৰ আগৰ চোৱা সময়ত যেতিয়া বলকল পিন্ধিছিলে মানে তাৰ সেইখিনি সময়ৰ কথা মই যদি কওঁ, তেতিয়া হাবিত পোৱা কিছু ফল মূল, কিছু গছ গছনিৰ গুটি, এনেধৰণৰ কিছু আহাৰ খাই মানুহে জীৱন নিৰ্বাহ কৰিছিলে। এইবিলাক যদি এইবিলাক আমি যদি বিস্তৃতভাৱে অধ্যয়ন কৰোঁ তেতিয়াহ'লে এই গুটি ফল মূল, এই গছৰ শাক পাতবিলাকৰ ঔষধীয় গুণৰ কথাও আহি পৰে। এইবিলাক এটা বেলেগ সুকীয়া কথা, কিন্তু প্ৰকৃতিখনৰ মাজতে মানুহৰ গোটেই জীৱন চক্ৰটো আচলতে সোমাই থাকে, আৰু সেইকাৰণেই প্ৰকৃতি আমাৰ মানুহৰ কাৰণে অতি দৰকাৰী। এই কথাটো এটা শিশুৰ মনত শিশু অৱস্থাতে সোমোৱাই দিয়াটো বৰ দৰকাৰী কথা, কাৰণ আজিকালি প্ৰকৃতিৰ প্ৰতি মানুহৰ যিটো স্বাভাৱিক মৰম, সেই মৰম যথেষ্ট পৰিমাণে কমিছে। ই বৰ ভয় লগা এটা কথা, কাৰণ সম্প্ৰতি যিবিলাক কথা পৃথিৱীত ঘটিবলৈ লৈছে আপোনালোকে সকলোৱে জানে, এই কথাবোৰে এটা সময়ত পৃথিৱী ধ্বংসৰ অন্যতম কাৰণ হৈ পৰিব, এয়া সকলোৱেই মানি লৈছে এতিয়া। গতিকে শিশুৰ মনত প্ৰকৃতিৰ প্ৰতি মৰম, প্ৰকৃতিৰ প্ৰতি ভালপোৱা, প্ৰকৃতিৰ প্ৰতি শ্ৰদ্ধা জন্ম হ'ব তেতিয়াহে যেতিয়া অগ্ৰজসকলে নিজেও প্ৰকৃতিক মৰম কৰিবলৈ ল'ব আৰু শিশুসকলৰ মনত প্ৰকৃতিক ভালপোৱা জগাবলৈ চেষ্টা কৰিব। আৰু এই ক্ষেত্ৰত সাধুৰ ভূমিকা বহুত আছে, কাৰণ আগতে প্ৰত্যেকঘৰ মানুহতে ককা আইতা বা আবুহঁতে সাধু কৈছিল নাতি নাতিনীহঁতক, যিটো বস্তু এতিয়া প্ৰায় লুপ্ত হৈ আহিছে। সাধুৰ জৰিয়তে এটা শিশুক নৈতিকতাৰ পাঠেই নহয়, বিভিন্ন ধৰণৰ শিক্ষা দিয়া হৈছিল, তাৰ প্ৰকৃতিৰ শিক্ষা দিয়া হৈছিল। এনেধৰণৰ কথাই শিশুৰ মনত শিশু অৱস্থাতে এটা ভাল ভাৱৰ জন্ম দিছিল, যিটোৱে পৰৱৰ্তী পৰ্যায়তো এজোপা গছ কাটিবলৈ শিশুটোক বাধা দিয়ে। এনেধৰণৰ কিছু কথা, পৰিৱেশ সংৰক্ষণৰ কথা শিকায়। কিন্তু মই দুখ লগাকৈ এই অৱস্থাটো নাইকিয়া হৈছে, যিটো মই ভয় লগা কথা বুলি মই নিজে বিশ্বাস কৰোঁ। এতিয়া কথা হ'ল, বিশেষকৈ জনগোষ্ঠীয় যিবিলাক সাধুকথা, মই বিশেষকৈ জনগোষ্ঠীয় সাধুকথাবিলাকৰ কথা এইকাৰণেই উল্লেখ কৰিছোঁ কাৰণ জনগোষ্ঠীয় সাধুকথাবিলাকত জৈৱ বৈচিত্ৰ্যৰ বিশেষভাৱে উল্লেখ আছে। কাৰণ আমি সকলোৱে জানো জনগোষ্ঠীসকল প্ৰকৃতিৰ ওপৰত বিশেষভাৱে নিৰ্ভৰশীল, তেওঁলোকৰ বাসস্থানসমূহো সেই নদী বা প্ৰকৃতিৰ কোলাতে আশ্ৰয় কৰি থাকে তেওঁলোক। গতিকে আমাৰ সংগ্ৰহত যিবিলাক চিম্পু সাধু দেখিছোঁ বা কাৰ্বি সাধু বা তিৱা সাধু বা টাইফাকিয়ে কওক বা টাংচাই কওক, এই সাধুকথাবিলাকত কিন্তু প্ৰকৃতিৰ বৰ সুন্দৰ বৰ্ণনা আছে। মই এটা উল্লেখ কৰোঁ, সাধাৰণ এটা সাধু, এইটো চিম্পু সাধু, বতা চৰাই আৰু তুনি চৰাই সাধু। এই সাধুটোত এদিন বতা চৰাই আৰু তুনি চৰাই সাধুটোত এদিন বতা চৰাই ঘৰলৈ তুনি চৰাইক নিমন্ত্ৰণ কৰি থৈ গ'ল। বতা চৰাই জোপোহাৰ মাজত ঘৰ সাজে। তুনি চৰাই গৈ যেতিয়া বতা চৰাই ঘৰত উপস্থিত হ'ল, তেতিয়া তেওঁ থকা ঘৰটোৰ কাষেদিয়ে এজাক হাতী বিৰাট জোৰেৰে এটা জুম পাৰ হৈ গৈছে। পাৰ হৈ যোৱাৰ লগে লগে ঘৰটো থৰ থৰকৈ কঁপিছে বতা চৰাই ঘৰটো। তেতিয়া তুনি বৰ ভয় লাগিল। তেতিয়া তুনিয়ে ভাবিছে মনে মনে যে আজি আৰু মই সুস্থভাৱে ঘৰলৈ ঘূৰি যাব নোৱাৰোঁ। কিন্তু কিছু সময়ৰ পাছতে হাতীজাক পাৰ হৈ গ'ল, সকলো স্বাভাৱিক হ'ল। তেতিয়া তুনি চৰাই ক'লে যে তুমি থকা ঘৰটো কিন্তু বৰ নিৰাপদ নহয়, হাতীজাকটোৱে কেতিয়াবা তোমাৰ ঘৰটো মহতিয়াই থৈ যাব পাৰে। একো নক'লে বতা চৰাই, একো নক'লে তুনিয়ে এদিন বতা চৰাইক তেওঁলোকৰ ঘৰলৈ নিমন্ত্ৰণ কৰি থৈ গ'ল। বতা চৰাই গ'ল, গৈ পেলাই তুনিৰ ঘৰত যেতিয়া বতা চৰাই সোমাইছেহে, ঠিক সেই সময়তে প্ৰচণ্ড ধুমুহা আহিল আৰু ধুমুহাত তুনি চৰাই ঘৰটো খুব জোৰেৰে লৰিবলৈ ধৰিলে।
তেতিয়া বটা চৰাই জিউ বাজ হৈ যোৱা যেন লাগিছে। মনে মনে ভাবিছে আজি আৰু মই ঘৰলৈ ঘূৰি যাব নোৱাৰো। খন্তেক সময়ৰ পাছত ধুমুহা হাম কাটিলে। তেতিয়া বটা চৰাই ক'লে যে তোমাৰ ঘৰটো বৰ বিপদজনক। তুমি সেইদিনাখন কৈছিলা যে মোৰ ঘৰটো বিপদজনক, কিন্তু আজি মই দেখিছোঁ তোমাৰ ঘৰটো বিপদজনক। তেতিয়া দুয়ো সিদ্ধান্ত ল'লে যে আচলতে বিপদ বিঘিনি আহিবই। বিপদ বিঘিনি নোহোৱাকৈ মানুহ কোনো জীয়াই থাকিব নোৱাৰে, না জীৱ জন্তু কোনোৱে জীয়াই থাকিব নোৱাৰে। গতিকে আমি সাহসেৰে তাৰ মুখামুখি হ'ব লাগে। এটা সামান্য এটা সাধু দুটা চৰাইৰ জৰিয়তে, আৰু সেই চৰাইকেইটাই ক'ত বাহ সাজে সেই কথাটোও কোৱা হৈছে। খুব সুন্দৰ এটা উদাহৰণেৰে সাধুটো শিশুসকলক যদি কোৱা যায় তেওঁলোকে বহুত কথাই শিকিব মই ভাবোঁ। এনেধৰণৰ বহু উদাহৰণেৰে আমাৰ সাধুকথাবিলাকত ভৰি আছে। গতিকে এই সাধুকথাবিলাক শিশুক কোৱাটো, শিশুৱে জনাটো খুব দৰকাৰী। আৰু এটা কথা মই এইখিনিতে ক'বলৈ লৈছোঁ। এতিয়া জনগোষ্ঠীয় বিশেষকৈ মই অকণমান আগতে কৈছিলোঁ যে জনগোষ্ঠীয় সাধুকথাবিলাকত জৈৱ বৈচিত্ৰ্যৰ বিশেষভাৱে উল্লেখ আছে। তাত নৈ বিলৰ বৰ সুন্দৰ বৰ্ণনা আছে, ঋষিৰ বৰ্ণনাৰে ভৰি থকা কিছু সাধুকথাও মই জনগোষ্ঠীয় মূলৰ বিশেষকৈ সিংহসকলৰ সাধুকথাবিলাকৰ মাজত মই পাইছিলোঁ। তাতে বৰ সুন্দৰ সাধুকথাবিলাক আছে। এনেকৈ যদি মই সাধুকথাবোৰ কৈ থাকোঁ আচলতে যথেষ্ট দীঘল হ'ব, কিন্তু মই ভাবোঁ শিশুসকলক এই সাধুবোৰ ক'ব লাগে, শিকাব লাগে। প্ৰকৃতিক আমি কিয় ভাল পাব লাগে, প্ৰকৃতি নহ'লে আমি কিয় জীয়াই থাকিবলৈ কঠিন হ'ব, এই কথাটো শিশুৰ অৱস্থাতে শিশুৰ মনত শিকোৱাব পৰাটো আমাৰ ডাঙৰসকলৰ এটা কৰ্তব্য আৰু দায়িত্ব বুলিও মই ভাবোঁ। আজিলৈ মানুহৰ যিটো সজ প্ৰচেষ্টা, সেই সজ প্ৰচেষ্টাত মই সামান্য বৰঙণি আগবঢ়ালোঁ। মোৰ সীমিত জ্ঞানেৰে খন্তেক সময়ৰ কাৰণে মই কিছু কথা ক'লোঁ। ভৱিষ্যতে মই আৰু কিছু কথা বহলকৈ ক'বলৈ চেষ্টা কৰিম। মানুহলৈ বহুত বহুত ধন্যবাদ জনাই মোৰ আজি চমু কথাখিনি ইয়াতে সামৰিছোঁ। ধন্যবাদ।